নমস্কাৰ বন্ধুসকল, মই অবিনাশ আজি অন্য এটা ভিডিঅ'ত স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি আমি শিকিম যে সঠিক পদ্ধতিত ইঞ্জিন অইল চেক কৰা। ফ্ৰেণ্ডছ, ইঞ্জিন অইল চেক কৰিবতো সকলোৱে জানে, কিন্তু সঠিক পদ্ধতিত ইঞ্জিন অইল চেক কৰা বা ইঞ্জিন অইল লেভেল চেক কৰাটো প্ৰায়ভাগ মানুহে নাজানে। বহু লোকে কি কৰে, নিজৰ গাড়ীখন বনেট অপেন কৰি ডিপষ্টিকটো উলিয়াই ইঞ্জিন অইল চেক কৰে। কিন্তু এইটোৰ ওপৰত ডিপেণ্ড কৰে যে আপোনাৰ গাড়ীখন কিমান দেৰিলৈকে ইঞ্জিন ষ্টাৰ্ট আছিল বা কিমান সময়ত আপুনি ইঞ্জিন ষ্টাৰ্ট কৰিছিল, নহ'লে বা কিমান সময়লৈকে বা কিমান দিনৰ পৰা আপোনাৰ গাড়ীখন ইঞ্জিন ষ্টাৰ্ট নকৰাকৈ থৈছিল, এনেবোৰৰ ক্ষেত্ৰত ডিপেণ্ড কৰে। কিন্তু মই আজি আপোনালোকক দেখুৱাম যে প্ৰপাৰ পদ্ধতিত কেনেকৈ আপোনাৰ গাড়ীখন ইঞ্জিন অইল চেক কৰিব। বন্ধু বান্ধৱীসকল, প্ৰথমে আপোনালোকৰ গাড়ীখন ষ্টাৰ্ট কৰিব লাগিব আৰু ষ্টাৰ্ট কৰি 5 মিনিটমান ষ্টাৰ্ট পজিশ্যনত থ'ব লাগিব, য'ত কোনো আপোনাৰ এক্সিলেটৰ বা গিয়েৰ লগাব নোৱাৰিব। 5 মিনিট আপুনি ষ্টাৰ্ট কৰি ৰখাৰ পিছত আপুনি ষ্টাৰ্ট বন্ধ কৰিব লাগিব। ষ্টাৰ্ট বন্ধ কৰাৰ পিছত কিছু সময় ৰ'ব লাগিব। ধৰি লওক আপুনি 5 মিনিটমান সময় ৱেইট কৰিলে। ৱেইট কৰাৰ পিছত আপুনি ডিপষ্টিকটো খুলি ইঞ্জিন অইল চেক কৰিব পাৰিব। নহ'লে কি হ'ব, যদি আপোনাৰ গাড়ীখন বহু সময় ধৰি ষ্টাৰ্ট কৰা নাই বা কেইবাদিনো ধৰি ষ্টাৰ্ট কৰা নাই, তেন্তে আপোনাৰ ইঞ্জিন অইলবোৰ ইঞ্জিন চেম্বাৰত ষ্টক হ'ব বা জমা হ'ব। তেতিয়া আপোনাৰ ইঞ্জিন অইল লেভেল বেছিকৈ শ্ব' কৰিব। যদি আপুনি আপোনাৰ গাড়ীখন ৰানিং কৰি আহিছে আৰু লগালগ ষ্টাৰ্ট বন্ধ কৰি যদি ইঞ্জিন অইল চেক কৰিছে, তেনেহ'লে ইঞ্জিন অইল অলপ কমকৈ শ্ব' কৰিব। তেতিয়া আপুনি ভাবিব যে মোৰ গাড়ীখনত ইঞ্জিন অইল কমকৈ আছে, কাৰণ সেই সময়ত ইঞ্জিন অইলবোৰ পাৰ্টছবোৰৰ ওপৰৰ অংশত থাকে। এতিয়া মই আপোনাক ক'ম যে কেনেকৈ ইঞ্জিন অইল চেক কৰিব লাগে। আপোনাক মই এটা প্ৰেক্টিকেল কৰি দেখুৱাইছোঁ। অ'কে, এতিয়া মোৰ গাড়ীখনৰ বনেটখন অ'পেন কৰি থৈছোঁ। আপোনালোকে দেখা পাইছে মই বনেটখন দাঙি থৈ দিছোঁ আৰু তাৰ লগতে লৈ লৈছোঁ ষ্টপ ৱাচ, টাইম চাবৰ কাৰণে দৰকাৰ হ'ব। এতিয়া আমি গাড়ীখন ষ্টাৰ্ট কৰিব লাগিব। ষ্টাৰ্ট কৰাৰ আগতে আপুনি ক্লাছ পেডেল আপুনি প্ৰেছ কৰিব লাগিব, তাৰপিছত আপুনি ষ্টাৰ্ট কৰিব লাগিব গাড়ীখন। ষ্টাৰ্ট কৰাৰ পিছত আপুনি ক্লাছ পেডেলডাল ৰিলিজ কৰি দিব আৰু লগতে কোনো এক্সেলাৰেশ্যন বা আপুনি গিয়াৰ শ্বিফ্ট কৰিব নালাগিব। আপুনি ষ্টাৰ্ট কৰিয়ে আপুনি নিউট্ৰেলত ৰাখিব লাগিব 5 মিনিট সময়। ষাঠি 5 মিনিট হৈ গ'ল। ষ্টাৰ্ট বন্ধ কৰাৰ পিছত আমি অলপ সময় ৰ'ব লাগিব। ধৰি লওক 5 মিনিট সময় আপুনি ৰ'ব লাগিব। 5 মিনিট সময় আপুনি গাড়ীখন ঠাণ্ডা কৰি ৰাখিব লাগিব। অ'কে, 5 মিনিট হৈ গ'ল। এতিয়া আমি ইঞ্জিন অইল চেক কৰিব লাগিব ডিপষ্টিকটো উলিয়াই। অ'কে, এইটো হ'ল ডিপষ্টিক। ইঞ্জিন অইল চেক কৰিবৰ কাৰণে আপোনাৰ ডিপষ্টিকটো উলিয়াই চেক কৰিব লাগিব। আৰু বেলেগ বেলেগ কোম্পানী গাড়ীত বেলেগ বেলেগ জেগাত থাকে ডিপষ্টিকটো। মোৰতো ইয়াত আছে, আমি এইটো উলিয়াই চেক কৰিব লাগিব। অ'কে, এতিয়া আমি ডিপষ্টিকটো উলিয়াই ল'ব লাগিব। উলিয়াই লৈ ভাল পৰিষ্কাৰ শুকান কাপোৰ আমি মুচি ল'ব লাগিব। তেতিয়াহ'লে নহ'ব। এইখন কাপোৰ মোৰ মাইক্ৰ'ফাইবাৰ হয়। এইখন মই অনলাইনৰ দ্বাৰা কিনিছিলোঁ। এই কাপোৰটো খুব ইউজফুল হয়। আপোনালোকে যদি কিনিব বিচাৰে তেনেহ'লে ভিডিঅ' ডেছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব, আপোনালোকে ক্লিক কৰি কিনি ল'ব পাৰিব। ডিপষ্টিকটো মহাৰ পিছত আকৌ পুনৰ ডিপষ্টিকটো আগৰ ঠাইত ভৰাই দিব। ভৰোৱাৰ পিছত আপুনি 3-4 ছেকেণ্ডমান থ'ব। 3-4 ছেকেণ্ড হোৱাৰ পিছত ডিপষ্টিকটো আকৌ উলিয়াই চেক কৰিব লাগিব। অ'কে, এতিয়া মোৰ গাড়ীখনৰ ইঞ্জিন অইল লেভেল ইয়ালৈকে শ্ব' কৰিছে, ইমানলৈকে শ্ব' কৰিছে। আপোনালোকে দেখা পাইছে, ইয়ালৈকে শ্ব' কৰিছে। ঠিকে আছে, ইঞ্জিন অইল লেভেল অলপ কমি আছে, টপ আপ কৰিব লাগিব, ভৰাব লাগিব ইঞ্জিন অইল।
ওকে, এতিয়া ডিপষ্টিকত আপোনাৰ দুটা হোল দেখা পাব। তলৰ যিটো হোল দেখিছে এইটো হৈছে ল' লেভেল হোল হয়, আৰু ওপৰৰ যিটো হোল দেখিছে এইটো হৈছে ফুল লেভেল হোল হয়। এতিয়া ইঞ্জিন অইল আপোনাৰ ল' লেভেল আৰু হোলৰ পৰা ফুল লেভেল হোলৰ মাজত থাকিব লাগে। ফুল লেভেল হোলৰ ওপৰত থাকিলেও নহ'ব আৰু ল' লেভেল হোলৰ তলত থাকিলেও নহ'ব, ইয়াৰ মাজত থাকিব লাগিব। অ'কে, যদি আপোনাৰ গাড়ীখন ইঞ্জিন অইল যদি ফুল লেভেল হোলটোত আছে তেন্তে সঠিক আছে, যদি তাৰ তলত আছে তেনেহ'লে আপুনি টপ আপ কৰিব লাগিব, ভৰাব লাগিব ইঞ্জিন অইল। যদি আপোনাৰ ইঞ্জিন অইল যদি ল' লেভেল হোলৰ কিনাৰত আছে তেনেহ'লে আপুনি অতি সোনকালে ইঞ্জিন অইল ভৰাব লাগিব, নহ'লে কি হ'ব আপোনাৰ গাড়ীখন ইঞ্জিন বেয়া হৈ যাব। অ'কে ফ্ৰেণ্ডছ, ইঞ্জিন অইল এনেকৈ চেক কৰে। ডিপষ্টিকটো আপুনি ভালদৰে মুচি লৈ পুনৰ আগৰ জেগাত আপুনি ডিপষ্টিকটো ভৰাই দিব লাগিব। অ'কে ফ্ৰেণ্ডছ, এনেকৈ আপুনি ইঞ্জিন অইল লেভেল চেক কৰিব পাৰে। এনেকৈ নহয় যে আপোনাৰ গাড়ীখন বহুত দিন ধৰি ৰৈ আছে, ডিপষ্টিকটো উলিয়াই চেক কৰিছে আৰু আপুনি ক'ব যে ইঞ্জিন অইল বেছিকৈ বা কমকৈ দেখা পাইছোঁ। ফ্ৰেণ্ডছ, এটা কথা মনত ৰাখিব, যেতিয়া আপোনাৰ গাড়ীখন ইঞ্জিন অইল চেক কৰিব তেতিয়া আপোনাৰ গাড়ীখন ফ্লেট ছাৰফেচ বা সমান ঠাইত ৰখাই চেক কৰিব। এনেকৈ নহয় যে পিছ ছাইডটো উঠি আছে বা আগ ছাইডটো উঠি আছে, তেতিয়া কি হ'ব ইঞ্জিন অইল শ্ব' নকৰিব, প্ৰপাৰ শ্ব' নকৰিব। অ'কে ফ্ৰেণ্ডছ, আজিলৈ ইমানেই। বেলেগ এটা ভিডিঅ'ত আকৌ লগ পাম, তেতিয়ালৈকে মোৰ চেনেলটো লাইক ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ, জয় অসম।